নমস্কার, মোৰ নাম বৰ্ণালী। মই আজি বনাম কাবুলি চানাৰ তৰকাৰী। এয়া কাবুলি চানা, এয়া মই বইল কৰি লৈছোঁ। নহৰু, আদা, ধনিয়া পাত, পিঁয়াজ, বিলাহী, কেঁচা জলকীয়া, তেজপাত, শুকান জলকীয়া, ইলাচি, ডালচেনি, লং, ৰঙা জলকীয়া পাউডাৰ, জিৰা পাউডাৰ, নিমখ, ধনিয়া পাউডাৰ, হালধি পাউডাৰ আৰু ইয়াত অলপ পানী। মই এতিয়া ইয়াত এটা কেৰাহী ল'ম। ইয়াত মই এটা কেৰাহী লৈছোঁ। লৈ এতিয়া মই গেছটো জ্বলাই দিম। জ্বলাই ইয়াত মই দি দিম এতিয়া কেৰাহীটো। এতিয়া ইয়াতে মই দিম এতিয়া মিঠাতেল এচামুচ। এইখিনি মই ভালদৰে গৰম কৰি লওঁ। ইয়াত মই এটা মিনি চপাৰ লৈছোঁ। লৈ এতিয়া মই এইখিনি ভালদৰে মিহিকৈ কাটি ল'ম। ইয়াত বিলাহী, পিঁয়াজ, কেঁচা জলকীয়া, এয়া নহৰু, এয়া আদা, মই এইখিনি ভালদৰে কাটি ল'ম। এয়া মই এইখিনি মিহিকৈ কাটি লৈছোঁ। লৈ এতিয়া মোৰ তেল এয়া মোৰ তেলখিনি গৰম হৈ গৈছে। ইয়াতে মই দিম এতিয়া এয়া তেজপাত, এয়া শুকান জলকীয়া, লং, ইলাচি, ডালচেনি দি এতিয়া মই ইয়াক কাটি থোৱা মছলাখিনি ইয়াতে দি দিম। এইখিনি মই মছলাখিনি ভাজি লৈছোঁ। লৈ ইয়াতে মই দিম ইয়াৰ ৰঙা জলকীয়া পাউডাৰ এচামুচ। ইয়াতে দিম ইয়াৰ হালধি পাউডাৰ এচামুচ। ইয়াতে দিম ধনিয়া পাউডাৰ এচামুচ। ইয়াতে দিম জিৰা পাউডাৰ এচামুচ। ইয়াতে দিম সোৱাদ অনুসৰি নিমখ। এইখিনি মই ভালদৰে লৰাই দিম। লৰাই ইয়াতে মই দিম অলপ পানী। মছলাখিনি মই এতিয়া ভালদৰে ভাজি লওঁ। এতিয়া মই গোটেইখিনি মছলা ভাজি ল'লোঁ। ভাজি লৈ এতিয়া মই বইলে কাবুলি বুটখিনি দি দিম। এইখিনি মোৰ ভালদৰে বইল হৈ গৈছে। ইয়াতে মই দিম এতিয়া ধনিয়া পাত। এয়া মোৰ ৰেডি হৈ গ'ল কাবুলি চানাৰ তৰকাৰী। এয়া মোৰ নিচিনা আপোনালোকেও বনাই খাই যদি ভাল পায় তেনেহ'লে মোৰ চেনেল লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰিব নেপাহৰিব। থেংক ইউ ফ্ৰেণ্ড, বাই ফ্ৰেণ্ড।